Hey guys, welcome back to my new video. আৰু আজি মই আপোনালোকক ঘৰত বহি বহি শিলং দেখাম কিয়নো মই শিলঙলৈ গৈছিলোঁ শিলঙৰ পৰা আহোঁতে ভিডিঅ' বনাই লৈ আহিছিলোঁ কিন্তু এডিটিং কৰোঁতে অকণমান গণ্ডগোল হ'ল সেইকাৰণে ভিডিঅ'বিলাক দিব পৰা নাছিলোঁ আজি এই ভিডিঅ'টোত মই আপোনালোকক শিলং দেখাম শিলঙৰ ভিডিঅ'বিলাক দেখাম আৰু আজি ৰাতিপুৱা অকণমান সোনকালে শুই উঠিলোঁ কাম পৰি আছিলে বহুত কাম কাজ ফিনিছ কৰিলোঁ গা ধুলোঁ এতিয়া কিবা এটা খাই লওঁ তাৰ পৰা আপোনালোকক লৈ গৈ আছোঁ একেবাৰে শিলঙলৈ গতিকে ভিডিঅ'টো চাই থাকিব অকণো মিছ নকৰিব খুব ভাল পাব আপোনালোকে আৰু খুব ধুনীয়া হ'বলৈ গৈ আছে ভিডিঅ'টো গতিকে অকণো কাটকুট নকৰিব একেবাৰে ধুনীয়াকৈ চাই থাকিব আৰু শিলঙলৈ আহি তেওঁলোকৰ ট্ৰেডিশ্যনেল খাচী ড্ৰেছযোৰ নিপিন্ধাকৈ কেনেকৈনো থাকোঁ ছোৱালীবিলাকে খুব ধুনীয়াকৈ পিন্ধি লৈ ফটো মাৰিছে ভিডিঅ' বনাইছে তেওঁলোককে দেখি মোৰো পিন্ধিবলৈ মন গ'ল আৰু এইবিলাক তেওঁলোকৰ ট্ৰেডিশ্যনেল ডিঙিত পিন্ধা হাতত পিন্ধা লাইন লাইনকৈ সজাই থোৱা আছে আৰু ভিতৰত যে দুগৰাকী লেডি দেখিছে তেওঁলোকে কাপোৰ পিন্ধাত সহায় কৰি দিয়ে আৰু তেওঁলোকে কিন্তু অকণো ৰ'বলৈ সময় নাপায় যিহেতু ছোৱালীবিলাক লাইন লাগি থাকে কাপোৰ পিন্ধিবৰ কাৰণে ময়ো 5 মিনিটমান ৱেইট কৰিব লগা হ'ল তাৰ পিছতহে পিন্ধিবলৈ পাইছোঁ আৰু এয়া দেখিছেনে খুব ধুনীয়াকৈ মোক কাপোৰযোৰ পিন্ধাই দিলে ৰেড ব্লেক আৰু য়েল্লো একেবাৰে কালাৰফুল এযোৰ কাপোৰ আৰু তেওঁলোকে ডিঙিটো কিবা কিবি পিন্ধাই দিছে মণি পিন্ধাই দিছে হাততো পিন্ধাইছে মূৰত পিন্ধাইছে আৰু হাতত এটা ধুনীয়া ফুলৰ বাস্কেট দিছে গোটেই পৰিৱেশটোৱে ধুনীয়া হৈ গৈছে একেবাৰে কালাৰফুল হৈ গৈছে ছোৱালীবিলাকে পিন্ধি লৈ ভিডিঅ' বনাইছে ফটো মাৰিছে গোটেই পৰিৱেশটো মানে একেবাৰে কালাৰফুল হৈ গৈছে আৰু এইফালে দেখিছেনে পিস্কা এটা সিও পিন্ধি লৈছে পিন্ধি লৈ ভিডিঅ' বনাইছে ফটো মাৰিছে আৰু ইয়াত মেল ফিমেল দুইটাৰ কাৰণেই কাপোৰ পোৱা যায় আৰু প্ৰত্যেকৰে পৰা তেওঁলোকে 100 ৰুপিজ লয় কাপোৰযোৰৰ কিবা এটা নাম আছে মই নামটো পাহৰিলোঁ আৰু এই কাপোৰযোৰ শিলঙৰ কেইবাটাও পইণ্টত পিন্ধিবলৈ পোৱা যায় মই পিন্ধিছিলোঁ এলিফেণ্ট ফলছৰ ফ্ৰণ্টত আৰু এই কাপোৰযোৰ শিলং পিকতো পিন্ধিবলৈ ব্যৱস্থা আছে আপোনালোকে যদি ইচ্ছা কৰে শিলং পিকত গৈও পিন্ধিবলৈ পাৰিব কাপোৰযোৰ আৰু কেনেকুৱা লাগিছে আপোনালোকে ভিডিঅ'টো চাই জনাবচোন আৰু কোনে কোনে এই কাপোৰযোৰ পিন্ধি পাইছে মোক কমেণ্ট কৰি জনাবচোন মই কিন্তু খুবেই এনজয় কৰিলোঁ কিন্তু মই মাত্ৰ 6 মিনিটমানহে পিন্ধিলোঁ কাপোৰযোৰ 6 মিনিটমান পিন্ধি লৈ অকণমান ভিডিঅ' বনালোঁ ফটো মাৰিলোঁ তাৰপিছতে আকৌ শিলং পিকৰ অভিমুখে ৰাওনা হ'লোঁ ভাল লাগিলে খুব ধুনীয়া এটা পৰিৱেশ আৰু আকাশখন চাওকচোন ইমান ধুনীয়া দেখিছে একেবাৰে নীলা হৈ আছে আৰু এতিয়া গৈ আছোঁ শিলং পিকৰ অভিমুখে ৰাস্তাবোৰ খুবেই ধুনীয়া আৰু আপোনালোকক এটা বেলেগ ভিডিঅ' দিম অকল ৰাস্তাৰ ভিডিঅ' এটা দিম মই ভিডিঅ' ধৰি লৈ আহিছোঁ কৰি লৈ আহিছোঁ কিন্তু মই এডিটিং কৰিবলৈ সময় পোৱা নাই আৰু এই শিলং পিকৰ গেটৰ সন্মুখতে এইবিলাক লাইন লাইন চব্জিৰ দোকান এইবিলাক কিন্তু চব অৰ্গেনিক হয় আলু আছে এইফালে প্লাম আছে গাজৰ আছে এইফালে বন্ধাকবি আছে আৰু জলকীয়া আছে তিয়ঁহ আছে বিলাহী আছে কিন্তু বস্তুবিলাকৰ বহুত দাম হয় আৰু তেওঁলোকে বাৰ্গেনিং কৰিলে খুব বেয়া পায় তেওঁলোকে বাৰ্গেনিং কৰাটো একেবাৰে নিবিচাৰে আৰু যিটো দাম কয় সেইটো দাম দিবই লাগে আৰু কেতিয়াবা 10 টকা এটা কমায় আৰু কিন্তু প্ৰায় নকমায় এইফালে মই অকণমান প্লাম ল'লোঁ আৰু অকণমান কিবা কিবি ল'লোঁ চব্জি আৰু মোৰ খোৱাতকৈ এনেকৈ দেখিলে বেছি ভাল লাগে মানে এনেকৈ দেখিলে ইমান ভাল লাগে নাচপতি ৰাখি থৈছে আৰু ভোট জলকীয়া ৰাখি থৈছে খুব ডাঙৰ ডাঙৰ ভোট জলকীয়া মানে বিৰাট জ্বলা তেওঁলোকৰ ভোট জলকীয়াটো আৰু এইফালে মই ঘৰলৈ লৈ আহিলোঁ ফুলকবি ভোট জলকীয়া এটাতে 10 টকা লৈছে মানে 6টা আছে এটা থোকত 6টাত 60 টকাকৈ লৈছে আৰু ফুলকবিত কিমান লৈছিলে পাহৰিলোঁ তিয়ঁহ লৈ আহিছিলোঁ 1 কিলো তিয়ঁহতো কিমান লৈছিলে পাহৰিলোঁ আৰু এইফালে আনাৰস আনিছিলোঁ আনাৰসত লৈছে 100 ৰুপিজ মানে এটাত 50 ৰুপিজকৈ লৈছে আৰু এইফালে লৈ আহিছিলোঁ নাচপতিত লৈছে 300 ল'লে এনেকৈ দুটা পলিথিনত তেওঁলোকৰ কেজি চিষ্টেম নাই আৰু এনেকৈ পলিথিনতে দিছে আৰু এইফালে আহি লৈ ঘৰত ফুলকবি আৰু আলু বনালোঁ খুব ভাল লাগিলে যিহেতু সাৰ নিদিয়া হয় এইফালে এটা গোটা বিলাহীও দি দিছোঁ আৰু এতিয়া ধুনীয়াকৈ ঢাকনখন দি সিজাই ল'লোঁ আৰু এইফালে এখন বেকাৰীৰ দোকান আছিলে ইয়াৰ পৰা অলপ বেকাৰী কিবা কিবি কেক চেক লৈ আহিলোঁ খুব ধুনীয়া আছিলে কিন্তু খাবলৈ এইখিনি লৈ আহিলোঁ মই আৰু এইখিনিত ল'লে 800 টকা ল'লে 800 টকা আৰু কেইটকামান লৈছিলে 800 চামথিং লৈছিলে পাহৰিলোঁ মই
আৰু এতিয়া ঘৰত আহি ভাত খালোঁ। এইফালে ফুলকবি, আলু, বিলাহী শ্বিলঙৰ পৰা অনা খুব টেষ্টি হৈছিলে। আৰু এইফালে তিয়ঁহ, ভোট জলকীয়া আৰু এইফালে অকণমান লোকেল মুৰ্গীৰ জোল লৈছোঁ। ভাতকেইটা খাই লওঁ, আকৌ আপোনালোকক লগ পাই আছোঁ। আৰু এতিয়া মই ভাত পানী খাই আজৰি হ'লোঁ। ভাত পানী খাই আজৰি হৈ এইফালে বিগ বছ লগাই থৈছোঁ। বিগ বছ OTT মোৰ মাজতে 2-3টা এপিছ'ড মিছ হৈ গ'ল। এতিয়া গোটেইকেইটা চাই ল'ম। আৰু মানে কি হয়, মই বিগ বছৰ পাগল হয়, মানে এটা এপিছ'ডো মিছ নকৰোঁ। আৰু বাহিৰত ইমান ডাঙৰ বৰষুণ দিছে নহয়, কাপোৰ ধুইছিলোঁ, কিন্তু ইমান ডাঙৰ বৰষুণ আপোনালোকক অকণমান দেখাইছোঁ, ৰখিব। এইফালে চাওকচোন, একেবাৰে আন্ধাৰ কৰি দিছে, মানে একদম ধুঁৱলি কুঁৱলী আন্ধাৰ কৰি দিছে। মই কাপোৰ ধুই থৈছিলোঁ, পূৰা বাহিৰত কাপোৰ ধুইছোঁ, সেইখিনি নুশুকাবই চাগে, কেইবাদিনো কাপোৰ জমা হৈ আছিলে। আৰু এতিয়া মই বিগ বছ চাওঁ, অকণমান আৰাম কৰোঁ। আৰু আপোনালোকক মই এতিয়া মেঘালয়ৰ ধুনীয়া ধুনীয়া ৰাস্তাবিলাক আগবঢ়াই দিম। খুব ধুনীয়া ধুনীয়া মেঘালয়ৰ ৰাস্তাবিলাক। আৰু মই ভিডিঅ' কৰি লৈ আহিছিলোঁ, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, খুব ভাল পাব। গতিকে আহকচোন চাওঁ মেঘালয়ৰ ৰাস্তাবিলাক। এই ৰাস্তাটো হৈছে শ্বিলং পিকৰ পৰা ওলাই অহা ৰাস্তা। ইমানেই ধুনীয়া, দুইফালে সেউজীয়া আৰু পাহাৰৰ মাজে মাজে আমি আগবাঢ়ি আছোঁ। ইমানেই ভাল লাগিলে ৰাস্তাটো, সেইকাৰণে ভিডিঅ' আকাৰে আপোনালোকৰ কাৰণেও অকণমান আগবঢ়াই দিলোঁ। আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন যে কেনেকুৱা পালে ৰাস্তাটো, আৰু অকণমান উপভোগ কৰক আপোনালোকেও ৰাস্তাটো।